মুসলমান আছে কিন্তু মসজিদ নোহোৱা এখন দেশ এইখন দেশত মুসলমান হলে আছে বিপদ এটা মসজিদও নাই এই দেশখনত কিন্তু কত আছে এই দেশখন আজি আমি আপোনালোকক এখন এনে দেশৰ কথা কওঁ যত স্বীকৃতি দিয়া নহয় মুসলমান ধৰ্মক শিক্ষানুষ্ঠানতো দিয়া নহয় মুসলমান ধৰ্মৰ ওপৰত কোনো শিক্ষা প্ৰায় 50,000ৰো অধিক মুসলমান সম্প্ৰদায়ৰ লোক আছে এই দেশখনত আৰু এই দেশখন হ'ল ইউৰোপৰ শ্লোভাকিয়া কোনো মুসলমান লোকক ইয়াত দিয়া নহয় নাগৰিকত্ব কেৱল ইমানেই নহয় এখন দেশত থকা ৰাজনৈতিক খণ্ডত মুসলমানক লৈ কেইবাবাৰো চলিছে বিভিন্ন চৰ্চা ইছলাম ধৰ্মক শ্লোভাকিয়াত কোনো ধৰ্ম বুলিয়ে গণ্য নকৰে এইসকল শ্লোভাকিয়াৰ বাসিন্দাই সদনৰ মজিয়াতো মুসলমানসকলৰ বাবে উল্লেখ কৰা হৈছে বহুবাৰ এনে কথা কিন্তু কোনো গুৰুত্ব আৰোপ নকৰে চৰকাৰে ইউৰোপৰ এই দেশ শ্লোভাকিয়াত মুসলমান বাস ঠিকেই কৰিব পাৰিব কিন্তু তেওঁলোকৰ ধৰ্মক সম্পূৰ্ণ বিৰোধিতা কৰে শ্লোভাকিয়াৰ বাসিন্দাই চৰকাৰেও সহযোগ নকৰে যাৰ ফলত আজিলৈ শ্লোভাকিয়াত নাই এটাও মছজিদ মুসলমানসকলৰ থাকিব নোৱাৰিব কোনো লিডাৰ ইছলাম ধৰ্ম অনুসৰি বিয়া পাৰ্বণো তেওঁলোকে পাতিব নোৱাৰে কোনো ধৰণৰ চৰকাৰী আঁচনি লাভ নকৰে এইসকল ইছলাম ধৰ্মাৱলম্বী লোকসকলে কিন্তু শ্লোভাকিয়াত কেৱল মুছলমান সম্প্ৰদায়ৰ লোকেই নহয় প্ৰায় 18টা বেলেগ বেলেগ ধৰ্মৰ লোকো ইয়াতে বাস কৰে অৱশ্যে তেওঁলোকৰ ক্ষেত্ৰত নাই বিশেষ বাধা যিমান ইছলাম ধৰ্মৰ লোকসকলৰ বাবে আছে ইছলামৰ বিৰুদ্ধে এতিয়াও ধৰ্ণা বিক্ষোভ হৈ থাকে এই দেশখনত কিন্তু এতিয়া তাত থকা লোকসকলে এটাই আশা কৰে যে এদিন তেওঁলোকে নিজৰ অধিকাৰ লাভ কৰিব আৰু এদিন যিকোনো কৰ্মত শ্লোভাকিয়াত ইছলাম ধৰ্মক চৰকাৰী হিচাপে স্বীকৃতি দিয়া হ'ব ব্যুৰো ৰিপৰ্ট মাই নিউজ এনি সাধাৰণ মছলাৰে অসাধাৰণ সোৱাদ অসম্ভৱ আহাৰৰ সোৱাদৰ বাবে উত্তম মছলা হৈছে এভৰিডে হালধি গুড়ি জলকীয়া গুড়ি গৰম মছলা আৰু মিট মছলা সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট